অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আপোনাক জনাব বিচাৰিছো সংবাদ মাধ্যমৰ জৰিয়তে আপোনাৰ মুখ্যমন্ত্রীৰ কাৰ্যকালত যিকোনো সময়ত সিপাহী বিদ্ৰোহৰ সম্ভাৱনা প্ৰবল হৈ উঠিছে যিকোনো সময়ত অসমৰ সিপাহী বিদ্ৰোহ হ'ব পাৰে যিকোনো সময়ত অসমৰ কৰ্মচাৰী বিদ্ৰোহ হ'ব পাৰে ইতিমধ্যে অসমৰ বিৰাংগনা সেই পুলিচ বিষয়া শ্ৰীমতী ৰাভাই সেই সিপাহী বিদ্ৰোহ যিটো মংগল পাণ্ডে কৰিছিলে সেই সিপাহী বিদ্ৰোহ ৰূপমুকনি আপোনাৰ বিধায়কক দেখুৱাই দিছে আমি আজি অসমৰ আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াৰ পৰা জানিব বিচাৰিছোঁ অন ডিউটি কৰ্তব্যৰত আৰক্ষী বিষয়াক পিটিকা কৰি দিম বুলি কোৱা কথাটো চৌমুত কেছ হয়নে নহয় আৰক্ষীয়ে কেছ ল'ব নলয় অন ডিউটি ডেপুটি কমিশনাৰ ৰাজহুৱা স্থানত মুখ্যমন্ত্ৰী অনাহকত অশালীন ব্যৱহাৰ কৰিব পাৰে নে নোৱাৰে আৰু তাৰ কাৰণে উপায়ুক্তজন জগৰীয়া হয়নে নহয় শ্ৰী শ্ৰী বদলা সত্ৰত গৈ উদ্ভণ্ডালি কৰাৰ কাৰণে সন্ত্ৰাসজৰ্জৰ পৰিস্থিতি সৃষ্টি কৰাৰ কাৰণে আপোনাৰ দলে আপোনাৰ চৰকাৰে অসমবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিব লাগে যে জেড কেটেগৰী নিৰাপত্তা বেষ্টনীত থকা এগৰাকী মুখ্যমন্ত্ৰীৰ কাৰণে নিৰাপত্তা যদি কিবা কাৰণত বিঘ্নিত হয় তাৰ কাৰণে জিলাখনত যিখন জিলাত তেখেত থাকে সেই জিলাখনৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষক জবাবদিহি হ'ব আৰু জেড কেটেগৰী নিৰাপত্তা বেষ্টনীত থকা ব্যক্তিগৰাকী বা ভি আই পিজনৰ কাৰণে ডি চি এছ পিৰ দায়িত্ব কি সেই সম্পৰ্কত গৃহ বিভাগৰ এটা পৰামৰ্শ থাকে এটা গাইডলাইন আছে মই নিজেও গৃহ বিভাগত সক্ৰিয়ভাৱে কাম কৰাৰ সুযোগ পাইছিলোঁ সেইকাৰণে মই জানো যে ডি চি এছ পিয়ে যি ডিউটি কৰে যদি ক'ৰবাত গাড়ী 15 মিনিট সময় ৰাখিবৰ কাৰণে তেওঁলোকৰ কৰ্তৃত্ব আছে এজ পাৰ পুলিচ ৰুল যদি মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰাপত্তা বেষ্টনী নিৰাপত্তাজনিত বিষয়বোৰত প্ৰয়োজন নাই তেতিয়াহ'লে মুখ্যমন্ত্ৰীজনে জানিব লাগে যে ৰুলটো চেঞ্জ কৰিব লাগিব যে মুখ্যমন্ত্ৰী য'তে যাওক তেওঁ ভি ভি আই পি মৰ্যাদা জেড প্লাছ ছিকিউৰিটিৰ ক্ষেত্ৰত যিখিনি নিৰাপত্তাজনিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থাখিনি লোৱাৰ প্ৰয়োজন নাই সেই আইনখন তেওঁ বাতিল কৰিব লাগিব আইন পালনকাৰী এগৰাকী উচ্চপদস্থ বিষয়া আই এছ বিষয়া এগৰাকী ভাৰতৰ মেধাৱী ছাত্ৰ এগৰাকী ভাৰতৰ মেধাৱী সন্তান এজন উদণ্ড স্বভাৱৰ নেতাৰ ৰাজহুৱা মঞ্চত এনেধৰণৰ অপমান মই আই এছ এছ'চিয়েশ্যনলৈ চিঠি লিখিম যে এই ক্ষেত্ৰত আই এছ এছ'চিয়েশ্যন মৌন কিয় তেওঁলোকৰ লগৰ এজন বিষয়াক এইধৰণে উচ্ছৃংখল এজন নেতাই উদণ্ড স্বভাৱেৰে অশালীন ব্যৱহাৰ কৰাত তেওঁলোক কিয় মনে মনে আছে এই কথা আমি আই এছ এছ'চিয়েশ্যনৰ পৰা জানিব বিচাৰিম সেইকাৰণে আজি কেইদিনমানৰ আগতে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিজেপি কাৰ্যালয়ত এটা ভাল কথা কৈছিলে তেতিয়া আমি অৰ্থটো বুজি পোৱা নাছিলোঁ এতিয়া বুজি পাইছোঁ তেতিয়া কৈছিলে যে বিজেপিয়ে কাকো ভয় কৰা দৰকাৰ নাই আপোনালোকৰ নিশ্চয় মনত আছে বিজেপিয়ে পি এছ অ' ল'ব নালাগে বিজেপিয়ে ভয় কৰাৰ দৰকাৰ নাই কিয় বিজেপিয়ে ভয় নকৰে কাৰণ বিজেপিয়ে অ' চিক পিটিকা কৰিব পাৰিব মুখ্যমন্ত্ৰী ভাষণটোৰ সাৰাংশ মুখ্যমন্ত্ৰীয়ে কৈছিলে বিজেপিয়ে কাকো ভয় নকৰে বিজেপিয়ে কাকো ভয় কৰিব নালাগে কাৰণ বিজেপিয়ে প্ৰয়োজন হ'লে থানাৰ অ' চিক পিটিকা বনাই দিব পাৰিব বিজেপিয়ে এছেম্ব্লিত সিদ্ধান্ত ল'ব যে ছিংগুল ইঞ্জিন নাও চলাব নোৱাৰে কিন্তু বিধায়কে মহিলা আৰক্ষী বিষয়াক ধমকি দিব পাৰিব যে ছিংগুল ইঞ্জিন নাও মোৰ সমষ্টিত চলাব পাৰিব আৰু মুখ্যমন্ত্ৰীয়ে যেতিয়া বিধায়কজনক সুপৰামৰ্শ দিব তেতিয়া বিধায়কজনে মুখ্যমন্ত্ৰীক উত্তৰ দিছে যে মোক বুজোৱাৰ সময় এতিয়ালৈকে অহা নাই অৰ্থাৎ মই যি কৰিছোঁ ভালেই কৰিছোঁ গতিকে এই কথাখিনি আপোনালোকে সকলোৱে দেখিছে কিন্তু মই আটাইতকৈ যিটো স্পৰ্শকাতৰ বিষয় মই যিখিনি বিষয়াৰ লগত টেলিফোনিক বাৰ্তালাপ হ'ল যিখিনি শীৰ্ষ আৰক্ষী বিষয়া আৰু প্ৰশাসনিক বিষয়াই মোক কথা পাতিলে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।